অসম ধৰি নতুন চৰকাৰ অহাৰ পাছত কিবা এটা খেল ধেমালি যেন হোৱাৰ নিচিনা লাগিছে উচ্ছেদক লৈ। ইয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হিচাপ দিয়ে যে ইমান ঘৰ মিয়াৰ ঘৰ আমি ভাঙি দিলোঁ, ইমানখিনি মিয়াৰ ল'ৰা ছোৱালী আমি ৰাস্তা ঘাটে থাকিবলৈ বাধ্য কৰি দিছোঁ, বা ইমানখিনি মহিলাই আজি গা ধুবলৈ জগা পোৱা নাই, বা ইমানখিনি বৃদ্ধ বৃদ্ধা আজি ঠাণ্ডাত ককবকাই মৰি আছে। এইবোৰ মেছেজ দিয়াৰ লগে লগে কোনোবা এটা সাম্প্ৰদায়িক দল সংগঠনে তেওঁৰ লৈ খুব মানে ৰাজনৈতিকভাৱে পুৰস্কৃত কৰে আৰু সেয়েহে তেওঁ নিৰ্বাচনৰ এবাৰ মুখ্যমন্ত্ৰী হৈ যোৱাৰ পাছতে, যদিও আমি অসমৰ প্ৰত্যেকজন লোকে তেওঁক মুখ্যমন্ত্ৰী হিচাপে মানি লৈছিলোঁ, শ শতাংশ অসমীয়াৰ মুখ্যমন্ত্ৰী হিচাপে মানি লৈছিলোঁ, তেওঁক আমি গোটেই অসমৰ ভৌগোলিক অঞ্চলৰ মুখ্যমন্ত্ৰী হিচাপে মানি লৈছিলোঁ, কিন্তু দুৰ্ভাগ্যজনক কথা তেওঁ এজন খুবেই আনলাকি চিফ মিনিষ্টাৰ বুলি কওঁ, যোনে আজি এজন মুখ্যমন্ত্ৰী হৈ পূৰ্ণাংগ মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলে। তেওঁ 65% মুখ্যমন্ত্ৰী, তেওঁ অসমৰ বহু ভৌগোলিক অঞ্চলত তেওঁ মুখ্যমন্ত্ৰী হিচাপে নহ'ল, তেওঁ ভাৰতৰ গণতান্ত্ৰিক গণৰাজ্যৰ ইতিহাস প্ৰথমজন অৰ্ধ মুখ্যমন্ত্ৰী। আৰু এই অৰ্ধ মুখ্যমন্ত্ৰীজনে যি এনে খেল ধেমালি কৰি আজি বহু মহিলাক বহু মহিলাৰ মান সন্মানৰ লগত খেলি আছে, বহুত কিশোৰ কিশোৰী আজি মুক্ত আকাশৰ তলত ৰাতি কটাবলৈ বাধ্য কৰি আছে, বহু আজি বৃদ্ধ বৃদ্ধাক ঠাণ্ডাত কক বকাই থাকিবলৈ বাধ্য কৰি আছে, তেওঁক এটা কথা আমি জনাই দিব বিচাৰোঁ, য'ত এটা সীমাৰ লোকেহে আপুনি অত্যাচাৰ কৰিব পাৰিব, এটা সীমাৰ লোকেহে নিৰ্যাতন কৰিব পাৰিব। আপুনি যদি ভাবিছে এইসকল হাতী খোৱা লোকক নিৰ্যাতন কৰি আপোনাৰ ৰাজনৈতিক ভৱিষ্যতটো উজ্জ্বল কৰিব পাৰিব, তেতিয়াহ'লে এইটো আপোনাৰ ভুল ধাৰণা। আমচুৱে ইতিমধ্যে প্ৰণ লৈছে, আমচুৰ পতাকাৰ তলত বৰাক ব্ৰহ্মপুত্ৰৰ উজনিৰ পৰা নামনি প্ৰায় 1.5 কোটি অসমৰ সংখ্যালঘু জনগণ একত্ৰিত হৈছে, আৰু এই সংখ্যালঘু জনগণে একত্ৰিত হৈ আমচুৰ নিৰ্দেশলৈ চাই আছে। ইতিমধ্যে আমি বিভিন্ন জেগাত গণবিক্ষোভ কাৰ্যসূচী লৈছিলোঁ, আজিও আমি নগাঁৱৰ দিহিং চাৰ্কল অফিচাৰত কাৰ্যালয়ৰ সন্মুখত এক গণবিক্ষোভ কাৰ্যসূচী লৈছোঁ। অহা 22 তাৰিখে গোসাঁইগাঁৱত আমি এক গণবিক্ষোভ কাৰ্যসূচী লৈছোঁ। অহা জানুৱাৰী মাহত আমি দিল্লীত আমি এক বৃহত্তৰ আকাৰে এক বুদ্ধিজীৱী সন্মিলন কৰি আছোঁ, য'ত আমি অসমত চলি থকা এই যোনটো চৈৰাচাৰী আচৰণ, যি অগণতান্ত্ৰিক অসংবিধানিক আচৰণ, এইখিনি কথা আমি গোটেই ভাৰতবৰ্ষৰ বুদ্ধিজীৱীৰ ওচৰত, ভাৰতবৰ্ষৰ ৰাইজৰ ওচৰত আমি আলোচনা চক্ৰৰ জৰিয়তে আমি তেওঁলোকক জনাম। আৰু তাৰ পিছৰ সময়ত সমগ্ৰ অসমৰ বিভিন্ন অঞ্চলৰ লক্ষাধিক মানুহ লৈ কেনে আমি জনসমাৱেশ কৰি আকৌ দুনাই দ্বিতীয় অসম আন্দোলনৰ সদৃশ এক পৰিৱেশ সৃষ্টি কৰিম। খালি এটাহে, মাত্ৰ এটাহে এইবাৰ পৰিৱৰ্তন হ'ব, এইবাৰ অসম আন্দোলনৰ নেতৃত্ব আমচুৱে প্ৰদান কৰিব। আৰু যেতিয়া 1.5 কোটি জনগণই অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত আহি কাৰণে উপস্থিত হ'ব, দিছপুৰ চলো আমি যি শ্লোগান দিম, সেই শ্লোগানত যেতিয়া গৈ দিছপুৰ কিন্তু অচল কৰি দিব, তেতিয়া অসমত যদি কিবা অপ্ৰীতিকৰ নিজৰ সুত খলাইছে, সেইখিনি গ্ৰেজিং ৰিজাৰ্ভ নহয়, তেওঁলোকে পুনৰ ডিমাৰ্কেশ্যন কৰক। ডিমাৰ্কেশ্যন কৰি কাৰণে নতুনকৈ চিন্তা চৰ্চা কৰি আকৌ সেইসকল লোকক যদি উচ্ছেদ কৰিব লাগে, প্ৰথম হিচাপে তেওঁলোকক সাংবিধানিক অধিকাৰ দিয়ক, তেওঁলোকক পুনৰ সংস্থাপিত কৰক, তেওঁলোকক ঘৰ দিয়ক, তেওঁলোকৰ ঘৰৰ ওপৰত এখন তিৰপাল দিয়ক, তেওঁলোকৰ ল'ৰা ছোৱালীকে এটা উজ্জ্বল ভৱিষ্যত দিয়ক, এখন কল্যাণকামী ৰাষ্ট্ৰৰ সেইটো দায়িত্ব হয়, অন্ন বস্ত্ৰ বাসস্থান দিয়া তেওঁলোকৰ দায়িত্ব হয়। সমান্তৰালভাৱে আজি লামডিঙত কি পৰিৱেশ সৃষ্টি হৈছে আপোনালোকে প্ৰত্যেকে জানে, এইসকল লোকক যেতিয়ালৈকে ন্যায় প্ৰদান কৰা নহয়, অসমৰ ঘৰৰ প্ৰত্যেকজন সংখ্যালঘু, মই অসমৰ প্ৰত্যেকজন লিবাৰেল মানুহ কিন্তু ৰাতি শুবলৈ পৰা নাই, কাৰণ প্ৰত্যেকৰ নিজৰ ঘৰত সন্তান আছে, প্ৰত্যেকৰ নিজৰ ঘৰত মহিলা আছে, প্ৰত্যেকৰ নিজৰ ঘৰত বুঢ়া মাক দেউতাক আছে, সেইসকলৰ ওপৰত চলা নিৰ্যাতন দেখা পোৱাৰ লগে লগে তেওঁলোকৰ ঘৰত টোপনি নাহে। হয়তো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ টোপনি আহে, তেওঁ নিজৰ ল'ৰা ছোৱালীকহে চিনি পায়, তেওঁ নিজৰ মহিলাগৰাকীয়ে চিনি পায়, তেওঁলোক তেওঁ যেনে গোটেই অসমখনৰ তেওঁ ৰজা নহয়, তেওঁ অসমখনৰ ৰাজধৰ্ম যে পালন কৰিব লাগে তেওঁ জনা নাই। সেয়েহে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাক পুনৰবাৰ কাটৰ অনুৰোধ কৰিছোঁ, আপুনি নিজৰ ৰাজধৰ্ম পালন কৰি যি সংবিধানৰ ওপৰত শপত খাই আপুনি এইখন অসমৰ গাদ্দীত আপুনি বহিছিল, সেই ৰাজধৰ্ম আপুনি পালন কৰক। সংবিধানৰ প্ৰত্যেকটো দফা, বিশেষকৈ আৰ্টিকেল 21 আপুনি যেনে আখৰে পালন কৰে, কাৰো লগত আপুনি বৈষম্য কৰিবলৈ নোৱাৰে। আজি সোণাই ৰূপাই অভয়াৰণ্যত 2 লাখ মানুহে ফৰেষ্ট লেণ্ড, য'ত এটা পাত ছিঙিব নোৱাৰি তাত সম্পূৰ্ণৰূপে তেওঁলোক সোমাই গৈছে, সেই বিশেষ জনগোষ্ঠীটোক আপোনালোকে কিয় উচ্ছেদ নকৰে? আজি লখিমপুৰ, আজি তিনিচুকীয়াৰ নিচিনা জেগা লক্ষ লক্ষ হেক্টাৰ মাটি বেদখল হৈ আছে, আজি বৰচলাৰ ওচৰতে 563 বিঘা মাটি বেলেগ এটা সম্প্ৰদায়ে বেদখল কৰি ৰাখিছে, শোণিতপুৰৰ DC-য়ে সেইসকলক বেদখল মুক্ত কৰাটো দূৰ, অৰ্থাৎ ৰেভিনিউ কমিশ্যনাৰলৈ চিঠি লিখিছে, সেইখিনি ম্যাদী পত্তা কৰি তেওঁলোকক দিবলৈ লাগে। আপোনালোকে চিন্তা কৰক, এটা সমাজৰ বাবে ম্যাদী পত্তা কৰি তেওঁলোকে পত্তা ভূমি পত্তা প্ৰেৰণ কৰিব লাগে, আৰু এক সমাজ যোনখন সমাজে আজি 40 বছৰ ধৰি বৰচলাত ভোটদান কৰি আছে, 50 বছৰ ধৰি তাত থাকি আছে, সেইসকলক উচ্ছেদ কৰিব লাগে। এনেধৰণৰ বৈষম্যমূলক আচৰণ কিন্তু আমচুৱে সহ্য নকৰে, অসমৰ সংখ্যালঘু জনগণে সহ্য নকৰে, অসমীয়া কোনোজন
ধৰ্মনিৰপেক্ষ লোকে এইবোৰ সহ্য নকৰে হেহে আমি অসমৰ প্ৰত্যেকজন ধৰ্মনিৰপেক্ষ লোক যেনে অসমৰ ভাৰতৰ সংবিধানক বিশ্বাস কৰে ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে একত্ৰিত হৈ এই চৈৰাচাৰী এই অসংবিধানিক এই বেআইনী নীতিৰ বিৰুদ্ধে থিয় হৈ এই অসম চৰকাৰখনক এক উচিত প্ৰত্যাহ্বান দিবলৈ আমি আমচুৰ ফালৰ পৰা আহ্বান জনাইছোঁ বুদ্ধিজীৱীৰ ওচৰত ভাৰতবৰ্ষৰ ৰাইজৰ ওচৰত আমি আলোচনা চক্ৰৰ জৰিয়তে আমি তেওঁলোকক জনাম আৰু তাৰ পিছৰ সময়ত সমগ্ৰ অসমৰ বিভিন্ন অঞ্চলৰ লক্ষাধিক মানুহ লৈ কেনে আমি জনসমাৱেশ কৰি আকৌ দুনাই দ্বিতীয় অসম আন্দোলনৰ সদৃশ এক পৰিৱেশ সৃষ্টি কৰিম খালী এটাহে মাত্ৰ এটাহে এইবাৰ পৰিৱৰ্তন হ'ব এইবাৰ অসম আন্দোলনৰ নেতৃত্ব আমচুৱে প্ৰদান কৰিব আৰু যেতিয়া 1.5 কোটি জনগণই অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত আহি কাৰণে উপস্থিত হ'ব দিছপুৰ চলো আমি যি শ্লোগান দিম সেই শ্লোগানত যেতিয়া গৈ দিছপুৰ কিন্তু অচল কৰি দিব তেতিয়া অসমত যদি কিবা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী দায়ী হ'ব কোনো সংখ্যালঘু দল সংগঠন কোনো আমচু বা কোনো সংখ্যালঘু সমাজৰ লোক ইয়াৰ বাবে দায়ী নহয় এটা কথা এইখিনিতে স্পষ্ট কৰি দিওঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে যি আমচুক প্ৰতিশ্ৰুতি দিছিল যে প্ৰত্যেকটো উচ্ছেদিত পৰিয়ালক 6 বিঘাকৈ মাটি দিব প্ৰত্যেকটো উচ্ছেদিত পৰিয়ালক PMMY ঘৰ একোটাকৈ দিব প্ৰত্যেকটো উচ্ছেদিত পৰিয়ালৰ চৰকাৰী খাই সুবিধা দিব ৰেচন কাৰ্ডৰ পৰা আদি কৰি যিখিনি এনৰেগাৰ পৰা আদি যিখিনি আছে সেই গোটেইখিনি দিব বুলি কৈছিল কিন্তু আমি নাজানো কি অদৃশ্য শক্তিৰ ভয়ত তেওঁ আজি পিছহুকি হয় তেওঁ নিজক এজন অকামিলা মিছলীয়া মুখ্যমন্ত্ৰী হিচাপে নিজকে পৰিচয় দিছে অসমৰ মুখ্যমন্ত্ৰীক এটা কথা আমি স্পষ্টকৈ ক'ব বিচাৰোঁ আপুনি চুকাফাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আপুনি বীৰ লাচিত বৰফুকন বীৰ বাঘ হাজৰিকাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আপুনি সাহসিকতাৰ আপুনি প্ৰদৰ্শন কৰক কা পুৰুষৰ দৰে আপুনি কমিটমেণ্টৰ পৰা আপুনি পিছুৱাই নাহিব আপুনি কোনো BJP আৰু RSSৰ মুখ্যমন্ত্ৰী নহয় আপুনি অসমৰ মুখ্যমন্ত্ৰী হিচাপে আপুনি ৰাজধৰ্ম পালন কৰি প্ৰত্যেকজন উচ্ছেদিত পৰিয়ালক আপুনি পুনৰ সংস্থাপন কৰক আজি বৰচলাৰ ক্ষেত্ৰত আমি দেখিছোঁ আপোনালোকে কয় কোনোবাই বেদখল কৰিছে কোন অকল বাঘবৰজনীয়াতহে যেনে অসমৰ সংখ্যালঘু আছে কিন্তু বৰচলাত আমি স্বজমিন তদন্ত কৰি আমি দেখা পালোঁ যে বৰচলাৰ প্ৰত্যেকজন লোক তাত ভূমি আছিল তেওঁলোকে আজি বহু বছৰ ধৰি তাত ভোটদান কৰি আছে প্ৰায় 40 বছৰ ধৰি তাত ভোটদান কৰি কোনোবা টংক বাহাদুৰাই কোনোবা গণেশ লিমুক MLA কৰি আছে আজি আপোনালোকৰ ৰাজনৈতিক এক চক্ৰান্তত বৰচলা সমষ্টিত সংখ্যালঘু ভোটাৰ কমাব লাগে বুলি তেওঁলোকক আপোনালোকে উচ্ছেদৰ আপোনালোকে নটিচ প্ৰেৰণ কৰিছে ঠিক একে হিচাপতে আমি দেখা পাইছোঁ আজি আমাৰ দৃষ্টিগোচৰ হৈছে হোজাই জিলা বালিজান পথাৰত গছৰ দাৰিয়াৰী নটিচ মাৰি থৈ গৈছে আজি 1.5 বছৰ আগতো তেনেকুৱা এক আচৰণ তেওঁলোকে দেখুৱাইছিল তাৰপিছত কি হ'ল তাৰপিছত তেওঁলোকে সেই উচ্ছেদ ৰখাব লগা পৰিল কাৰণ তেওঁলোকে এটা কথা অনুভৱ কৰিছে যে 50 বছৰ আগৰ মেপৰ মতে তেওঁলোকে উচ্ছেদ কৰিব নোৱাৰে নদীয়ে নিজৰ সুত খলাইছে সেইখিনি গ্ৰেজিং ৰিজাৰ্ভ নহয় তেওঁলোকে পুনৰ ডিমাৰ্কেশ্যন কৰক ডিমাৰ্কেশ্যন কৰি কাৰণে নতুনকৈ চিন্তা চৰ্চা কৰি আকৌ সেইসকল লোকক যদি উচ্ছেদ কৰিব লাগে প্ৰথম হিচাপে তেওঁলোকক সংবিধানিক অধিকাৰ দিয়ক তেওঁলোকক পুনৰ সংস্থাপিত কৰক তেওঁলোকক ঘৰ দিয়ক তেওঁলোকক ঘৰৰ ওপৰত এখন তিৰপাল দিয়ক তেওঁলোকৰ ল'ৰা ছোৱালীক এটা উজ্জ্বল ভৱিষ্যত দিয়ক এখন কল্যাণকামী ৰাষ্ট্ৰ সেইটো দায়িত্ব হয় অন্ন বস্ত্ৰ বাসস্থান দিয়া তেওঁলোকৰ দায়িত্ব হয় সমান্তৰালভাৱে আজি লামডিঙত কি পৰিৱেশ সৃষ্টি হৈছে আপোনালোকে প্ৰত্যেকে জানে।